কাৰণে ধন্যবাদ জনাইছোঁ। আমি বহুত আমি ল'ৰা ছোৱালীৰ ক্ষমা বিচাৰিছোঁ, কাৰণ তেওঁলোকৰ এক্সামিনেশ্যন বা তেওঁলোকৰ পৰীক্ষা আমি বৰ্জন কৰিব বাধ্য হৈছোঁ। আৰু এইকাৰণে বাধ্য হৈছোঁ, আজি আমি 24 বছৰে এটা পইচা নোপোৱাকৈ, গভৰ্ণমেণ্টৰ পৰা কোনো আমি কনচাৰ্ণ নোপোৱাকৈ, কোনো এটা হেৰি নোপোৱাকৈ আমি 24 বছৰে খাটি আছোঁ। এই 24 বছৰে আমি গভৰ্ণমেণ্টৰ পৰা কোনো সহায় সাহাৰ্য পোৱা নাই এতিয়ালৈকে। আজি টিচাৰখিনিয়ে কিছুমান ঢুকালে, কিছুমান ৰিটায়াৰ্ড হ'ল, আৰু কিছুমান বেমাৰত পৰি আছে, চিকিৎসা কৰিবৰ সাধ্য নাই। গতিকে এই অৱস্থাটো চাই আৰু আজি ষ্টুডেণ্টখিনি পৰীক্ষা পঢ়িব আৰু সিহঁতে আন্দোলন কৰিব লগা হৈছে, তাৰ প্ৰতিও যাতে প্ৰশাসনে মন দিয়ে বা অসম গভৰ্ণমেণ্টে মন দিয়ে তাৰ কাৰণে, আৰু এই অৱস্থাৰ পৰা যাতে আমাক মুকলি কৰে তাৰ কাৰণে আমি অসম গভৰ্ণমেণ্টৰ ওচৰত পৰাজয়ে প্ৰাৰ্থনা কৰিছোঁ, অনুৰোধ কৰিছোঁ তেওঁলোকে যে আমাৰ কথা সোনকালে মন দিয়ে বা কিবা এটা সিদ্ধান্ত আমাক দিয়ে। সেইটোৱে আমাৰ 4 দিনৰ ভৰি দিলে আপোনালোকৰ যিটো আন্দোলন, আজিলৈ কি ৰেচপন্স আহিছে? আমি এতিয়ালৈ একো পোৱা নাই, আৰু নাজানো কেতিয়া পাওঁ, কিন্তু আমাৰ ল'ৰা ছোৱালীখিনি আৰু আমি আন্দোলন চলাই যাওঁ বুলি ভাবোঁ। আপোনালোকৰ যিটো কলেজৰ যিটো ষ্টেটাছ, আপোনালোকৰ এছপেক্ট ফুলফিল আছে, কিয় তথাপি চৰকাৰী কৰিব? সেইটোৱেতো আমি কৈ আছোঁ, আমাৰ 2001তে কনকাৰেঞ্চ এফিলিয়েশ্যন চব হৈ গৈছে, মানে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা হৈছিল, এতিয়া বড়োলেণ্ড ইউনিভাৰ্চিটিলৈ ট্ৰেঞ্চফাৰ কৰা হ'ব, কিন্তু তথাপি আমাৰ এতিয়ালৈ এই অৱস্থা, পানীত হাঁহ নচৰা অৱস্থা কিহৰ কাৰণে হৈ আছে, সেইটোৱে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, কিহৰ কাৰণে কি কি অসুবিধাৰ কাৰণে আমাৰ এইখন ল'ব পৰা নাই বা আমাক চাব পৰা নাই। এজন মানুহ 24 বছৰ চাৰ্ভিচ কেনেকৈ দিয়ে দিয়ে তথাপি আমি ল'ৰা ছোৱালীখিনি মুখৰ ফালে চাই আমি আহি আছোঁ, উপায় নাই, সিহঁতৰ যিটো উৎসাহ, সিহঁতৰ যিটো মানে জ্ঞান আহৰণ কৰা যিটো জ্ঞান টিকাটো অতি মন, সেইটোৰ কাৰণে আমি আহি আছোঁ, আমি সিহঁতক এৰিব নোৱাৰোঁ। আমি আন্দোলন চলাই থাকিম, কাৰণ আমাৰ 24 বছৰে আমাক কোনেও চকু নিদিলে, আমাৰ কি অৱস্থা, টিচাৰখিনি কোনোবা ঢুকাই গ'ল, কোনোবা বেমাৰ হৈ পেলাই আমি আমাৰতো আমি চবেই গোটা ডিগ্ৰী লৈ আহিছোঁ ইয়াত, কিন্তু আমাক আমি এনেকুৱা আমাক মানে কিবা কৰিছে গভৰ্ণমেণ্টৰ পৰা চৰকাৰৰ পৰা, কোনেও আমাক চকু মেলিছোঁ আমি তিনিবাৰকৈ গৈ পেলাই চৰকাৰ আছে নাই আমি এতিয়া এইটোতেই সন্দেহ, আমাৰ চৰকাৰ আছে, আমি কি চৰকাৰখনকে অভিভাৱক বুলি ভাবোঁ, আমাৰ অভিভাৱক বুলি ভাবোঁ, অভিভাৱকৰ আগত যদি আমাৰ মনৰ কথা নকথাত কাক কম, তেওঁলোকে যদি আমাৰ কথা নকয়ে আমি তেতিয়াহ'লে তাৰ ওচৰত কি ভৰসা কৰি আমি বাচি থাকিম বা জীয়াই থাকিম, এইটোৱে আমাৰ তেওঁলোকে মন দিয়ক। ছাৰৰ পৰা আমাৰ কিবাও আহিছিলে যে এইবাৰ লেটাৰো আহিছে, আমি লেটাৰ কৰিম বুলি ইনস্পেকশ্যন আহিছে, লেটাৰো আহিছে, চিফ মিনিষ্টাৰ ছাৰৰ পৰা আমাৰ মানে ফৰৱাৰ্ডিং লিখিও দিছিলে তেওঁ যে এইখন মানে সোনকালে একশ্যন ল'ব লাগে, কলেজখন কৰিব লাগে, এয়া মানে চৰকাৰী ফাইলৰ মেৰ পেছত সোমাই পেলাই বাৰে বাৰে আমাৰ কলেজখন আহিছিল, সেই লেটাৰ 16ত আহিছে, যোৱাবাৰ যাওঁতেও তেওঁ কৈছিলে যে কলেজখন এইবাৰ আমি কিবা এটা কৰিম, এইবাৰ কৰিমেই আমি এনেকৈ কৈছিলে, কিন্তু এতিয়ালৈ একো মানে আমি জনা আপোনালোকৰ কলেজত ডিগ্ৰেড হৈছে বুলি শুনিছোঁ, ডিগ্ৰেড হোৱা বুলি হৈছে আমিও শুনিছোঁ এআইটি ডিপাৰ্টমেণ্টৰ পৰা, কাৰণ কি বাইদেউ এতিয়া তেওঁলোকে এনৰোলমেণ্ট নাই বুলি কয় আৰু চাফিচিয়েণ্ট আমি চেলাৰী পাই আছোঁ বুলি কয়, এতিয়া আমি ক'ত পাই আছোঁ আমি কিন্তু নাই নাজানো, মানে সরকারের ক্ষেত্রে আপনাদের স্যালারি পাই আছে, তেওঁলোকৰ যিখন লেটাৰ সেইখন কিন্তু আমি ক'ত পাই আছোঁ এতিয়ালৈকে নাই, যিখিনি আমি দুমাহ বা তিনিমাহ বছৰত মানে 12 মাহত আমি দুমাহ বা তিনিমাহ এইটো লামচাম কাকো লামচাম যিখিনিৰে চলিব নোৱাৰি আজিকালি যুগত যথেষ্ট নহয়, এইটো চৰকাৰী কনস্পিৰেচি আছে নেকি? আমি কেনেকৈ গম পাম, আমিতো সাধাৰণ মানুহ, আমি এতিয়া চৰকাৰৰ আপোনালোকৰ ওপৰত যিটো এটা ভৰসা আছিল আপোনালোকৰ ওপৰত।